হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই টিউব চেনেল টেক অফ এম ইচ ইতিমধ্যে মেট্ৰিকৰ ৰিজাল্ট ঘোষণা হোৱাৰ পিছতেই এইচ এছৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিভিন্ন ধৰণৰ কনফিউজৰ সৃষ্টি হৈছে যে কালি দিয়া হ'ব নেকি এইচ এছৰ ৰিজাল্ট বা কেতিয়া দিয়া হ'ব এইচ এছৰ ৰিজাল্ট আমি ক'ত পাম কেনেকুৱা ধৰণৰ নটিফিকেশ্যন মানে কেনেকৈ পাম তো বিভিন্ন ধৰণৰ কনফিউজন ছাত্ৰ ছাত্ৰীসকলৰ মাজত সৃষ্টি হৈছে এই কনফিউজন দূৰ কৰি দিছে মাননীয় শিক্ষামন্ত্ৰী ডঃ ৰণজ বগৈয়ে তেওঁ কি কৈছে মই তোমালোকক সম্পূৰ্ণৰূপে দেখুৱাবলৈ বা ক'বলৈ চেষ্টা কৰিম ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাবা চেনেলত প্ৰথমবাৰলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পৰৱৰ্তী ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ তেওঁ কি কৈছে সেইটো কোৱাৰ আগতে মই তেওঁৰ এটা টুইট তোমালোকক দেখুৱাবলৈ বিচাৰিছোঁ তোমালোকক সেইটো স্ক্ৰীণত এতিয়া টুইটটো দেখা পাইছা যে দেৰ ইজ এ ফেক নিউজ ইন চাৰ্কুলেশ্যন ডেট এচ এছ ফাইনেল এক্সাম ৰিজাল্ট উইল বি গিভেন টুডে ড' নট হিট টো চাছ ফেক নিউজ তাৰমানে বহুতেই কৈ আছিল যে আজি এইচ এছৰ ৰিজাল্ট গ্ৰহণা কৰা হ'ব যিহেতু চি বি এছ ই এদিনতে দুটা ৰিজাল্ট গ্ৰহণা কৰিছিল অসমৰ বহুতো মানুহে ভাবিছিল যে আজি যিহেতু মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট গ্ৰহণা কৰা হৈছে গতিকে এইচ এছৰ ৰিজাল্টটো গোহণা কৰা হ'ব এই বিষয়ে তেওঁ ডাউটটো ক্লিয়াৰ কৰি দিছে তেওঁ কৈছে যে আজি কোনো ধৰণৰ এইচ এছৰ ৰিজাল্ট গোহণা কৰা নহয় কেতিয়া গহনা কৰা হ'ব সেইটোও তেওঁ কৈছে তেওঁ কৈছে যে এইচ এছত এইবাৰ ডেৰ লাখ মান ষ্টুডেণ্ট বেছি মানে পৰীক্ষা দিছে ডেৰ লাখ মান বেছি বেছি ষ্টুডেণ্টে এইবাৰ পৰীক্ষা দিছে গতিকে এইচ এছৰ ৰিজাল্টটো গ্ৰহণা কৰাত অলপ লেট হ'ব বুলি তেওঁ কৈছে তোমালোকে ধৰি লব পাৰা যিহেতু প্ৰিভিয়াছ ইয়াৰতে কি হৈছিল মেট্ৰিক ৰিজাল্ট গোহনা হোৱাৰ পাছতেই দুই এদিন পাছতে কি হৈছিল এইচ এছৰ ৰিজাল্টটো গোহনা হৈ গৈছিল কিন্তু এইবাৰ এনেকুৱা ধৰণৰ নহয় মেট্ৰিকৰ ৰিজাল্টটো গোহণা হৈছিল যিহেতু আজি গতিকে তোমালোকৰ অলপ সময় ল'বলগীয়া হয়তো শুনিছা নিউজটো তেওঁ কৈছে যে অলপ সময় ল'ব তাৰমানে তোমালোকে ধৰি লব পাৰা যে জুনৰ প্ৰথম সপ্তাহত বা জুনৰ এক দুই তাৰিখে তোমালোকৰ ৰিজাল্ট গোহনা হৈ যাব মে মাহত নহ'বও পাৰে যিহেতু তেওঁ কৈছে অলপ সময় লাগে যিহেতু ডেৰ লাখ ষ্টুডেণ্ট এইবাৰ বেছি এইচ এছত এপিয়াৰ হৈছে গতিকে তোমালোকৰ অলপ সময় লাগে পাবলৈ আৰু মাননীয় শিক্ষামন্ত্ৰী ডঃ ৰণেশ গগৈ কি কৈছে বা কি কব বিচাৰিছে হয়তো মই তোমালোকক বুজাব পাৰিছো কৈছে যে এছ এৰ ৰিজাল্টটো গণনা হ'লে অলপ লেট হব কাৰণ ডেৰ লাখ মান ষ্টুডেণ্ট এইবাৰ বেছি আছে গতিকে ৰিজাল্ট বনাওঁতে বা মাৰ্কশ্বিট বনাওঁতে অলপ লেট হব পাৰে গতিকে মে মাহৰ শেষৰ সপ্তাহত তেওঁৰ মতে নহ'লে জুনৰ প্ৰথমতে জুনৰ দুই এক বা তিনি তাৰিখে তোমালোকে ৰিজাল্ট পাই যাবা ৰিজাল্টক লৈ ইমান টেনশ্যন কৰিব নালাগে আৰু বিভিন্ন ধৰণৰ ফেক নিউজ তোমালোকে হয়তো দেখা পাইছোঁ তেওঁ টুইট কৰিছে নিজে তোমালোকক টুইটটো মই দেখুৱাইছো আজি এইচ এছ ৰি ৰিজাল্ট দিয়া নহয় কালিও দিয়া নহয় তেওঁ এইটো কৈছে যে কালিও এইচ এছ ও ৰিজাল্ট দিয়া নহয় এইচ এছ অ' ৰিজাল্ট দেউতিবাৰ অলপ পলম হ'ব পাৰে তো লগ পাম পৰৱৰ্তী ভিডিঅ'ত যেতিয়া অফিচিয়েল নটিফিকেশ্যন আহি যায় মই তোমালোকৰ লগত অফিচিয়েল নটিফিকেশ্যন লৈ হাজিৰ হ'ম গতিকে চেনেলটো এতিয়াই ছাবসক্ৰাইব কৰি দিয়া ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া যাতে তোমালোকৰ বন্ধুবৰ্গৰ ডাউট ক্লিয়াৰ হব পাৰে আৰু তেওঁলোকক জানিব পাৰে তো লগ পাম পৰৱৰ্তী ভিডিঅ'ত আজিলৈকে মানে ছাত্ৰ ছাত্ৰীসকল ধন্যবাদ